নীলোৎপল। এইটো মোৰ ইউটিউবত প্ৰথমটো ভিডিঅ'। মোৰ বিভিন্ন বন্ধু বান্ধৱ আৰু শুভাকাংক্ষীসকলে জানে যে নীলোৎপলে মাজে মাজে এনেকুৱা ধৰণৰ কিছুমান বস্তু প্ৰস্তুত কৰি থাকে, কাঠ বা থাৰ্মোকল অথবা জুইশলাৰ কাঠি ইত্যাদিয়ে। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মোৰ এটা অন্যতম সৃষ্টি, ক্ৰিকেটৰ বেট। ক্ৰিকেটৰ বেটসমূহ এইটো আকাৰত মই প্ৰস্তুত কৰোঁ যাতে মই ঘৰত সজাই থ'ব পাৰোঁ আৰু দেখিবলৈও মৰম লাগে। গতিকে আজি আপোনালোকৰ মাজত দেখুৱাবলৈ বিচাৰিছোঁ কেনেকৈনো এই বেটসমূহ মই প্ৰস্তুত কৰোঁ। যিহেতু আজি মোৰ বেট সম্পূৰ্ণ 100খন সম্পূৰ্ণ হ'ল, গতিকে মই ভিডিঅ' আকাৰে এইখিনি মই ৰাখি থ'ব বিচাৰিছোঁ আৰু আপোনালোককো জনাব বিচাৰিছোঁ যে মই কেনেকৈনো প্ৰস্তুত কৰোঁ। প্ৰথমতে মই এনেকুৱা এডোখৰ কাঠৰ টুকুৰা লওঁ, যি বেটখনৰ এইটো আইডিয়া এটা কৰি বেটখন কিমানটো কিমানডোখৰ কাঠ লাগিব সেই জোখত মই এটা কাঠৰ টুকুৰা এটা এনেকৈ প্ৰস্তুত কৰিলোঁ। কাঠটো পৰাপক্ষত মই অলপ বগা কাঠ লওঁ যাতে বেটখন দেখিবলৈ ধুনীয়া হয়। গোলা কাঠবিলাকত বেটখনত ষ্টিকাৰবিলাক বৰ ভাল নালাগে, গতিকে মই বগা কাঠ বগা কালাৰৰ হ'লে অলপ ভাল হয়। তাৰপিছত আৰু এটা প্ৰশ্ন মই খুব শুনো, মই বেট দেখিলেই মানুহে লগৰ ল'ৰা ছোৱালী বা নিজৰ শুভাকাংক্ষীসকলে দেখিলে প্ৰশ্ন কৰে যে বেটখিনি মই কাৰ্ভ কেনেকৈ, কাৰ্ভ মানে বেটখন অলপমান বেকা হয়। ক্ৰিকেট লাভাৰসকলেতো গম পাব বেটখন অলপ বেকা হয়, কিন্তু বেটখন সম্পূৰ্ণ চিধা নহয়। এই কাৰ্ভটো কেনেকৈ হয়? কাৰ্ভটো মই প্ৰথমতেই কৰি লওঁ। এই কাঠৰ টুকুৰাটো লৈ পেলাই প্ৰথমতেই মই প্ৰথম কামটোৱেই হ'ল কাৰ্ভ কৰা। এইটো কাৰ্ভ দেখিছে, এনেকৈ কাঠ কৰি লোৱাৰ পিছত এইটো এনেকৈ মই প্ৰস্তুত কৰোঁ বেটখন। বেটৰ এটা ৰাফ ৰাফকৈ এটা বেটৰ মানে শ্বেপ বনাই লোৱা যায়, লগতে তাৰ হেণ্ডেলটো যেনেকৈ ইণ্টাৰনেশ্যনেল খেলসমূহত বেটসমূহ প্ৰস্তুত কৰে তেনেকৈ মই বেট বনাবলৈ চেষ্টা কৰোঁ। নালডাল এক্সট্ৰা আৰু যিডোখৰ গা অংশ সেইটো এক্সট্ৰা। তাৰপিছত ফেভিকল আঠা ব্যৱহাৰ, ফেভিকল আঠা দি ইয়াত য'ত হেণ্ডেলটো লাগি থাকিব আৰু হেণ্ডেলডালত এই জেগাটোত এনেকৈ লগাই এনেকৈ বেটখন প্ৰস্তুত। এইটো এটা ৰাফলি এটা ৰাফ বনোৱা গৈছে, ইয়াত বহুত কাম এতিয়াও বাকী আছে। এনেকৈ বনাই লোৱাৰ পিছত অলপমান চুচি মেলি এতিয়াও কিন্তু বেটখন ৰাফেই হৈ আছে, হেণ্ডেল দেখিছে বহুত দীঘল হৈ আছে বা বেটখন দেখিবলৈ লেতেৰা হৈ আছে। তাৰপিছত মই ব্যৱহাৰ কৰোঁ চিজ কাগজ। এই চিজ কাগজখনে যেতিয়া বেটখনক মই চাফা কৰিম, কুকুৰা মুকুৰাবিলাক চিধা হয়, এইখন দেখিছে আপুনি এই এইডছটো কিমান ডাঙৰ হয়, ইমান ডাঙৰ এইডছ নাথাকে সাধাৰণতে, এইডছটো বহুত ডাঙৰ হৈছে, গতিকে এইটো সমান কৰিব লাগিব, কাটিব লাগিব। যেতিয়া চিজ কাগজ যেতিয়া এইখন বেটত যেতিয়া মই চিজ কাগজ ব্যৱহাৰ কৰিম, চিজ কাগজটো যেতিয়া মই চাফা কৰি দিম বেটখন, এইটো অলপ লেতেৰা হৈ আছে বেটখন, লেতেৰা হৈ আছে আৰু কিছুমান বস্তু অলাগতীয়াল হৈ আছে, ধৰক হেণ্ডেলডাল বেছি দীঘল হৈ আছে বা বেটখন বেছি দীঘল হৈ থাকিব পাৰে, কেতিয়াবা বেছি শকত হৈ থাকিব পাৰে। গতিকে যেতিয়া মই কাটি চফা কৰি দিম চিজ কাগজ মাৰি বা কটাৰী ব্যৱহাৰ কৰি, তেতিয়া বেটখন এনেকুৱা এটা ৰূপ লাগিছে, কিমান ধুনীয়া চফা হৈছে। এতিয়া চফা হয়, চফা হ'লে কি হয়, বস্তুটো যেতিয়া মই ইয়াত লেবেলিং কৰিম বা বিভিন্ন ধৰণৰ ব্ৰেণ্ডৰ নাম লিখিম তেতিয়া বস্তুটো স্পষ্ট হয় আৰু দেখিবলৈ বেটখন ধুনীয়া হয়। ক্ৰিকেট বেটখন যেতিয়া ইণ্টাৰনেশ্যনেল আমি খেল এখন চাওঁ তেতিয়া ক্ৰিকেট বেটবিলাক দেখিছে নাই কিমান ধুনীয়া চফা থাকে, এনেকুৱা এটা যেতিয়া ৰূপ ল'বগৈ বেটখনে, যেতিয়া মই ইয়াত ব্ৰেণ্ডৰ নাম লিখিবলৈ এইখন বেট উপযুক্ত হৈ আছে বা ইয়াত গ্ৰিপ লগাবলৈ। তাৰপিছত মই যিটো আমাৰ আৰ্ট পেপাৰ হয় অলপ পাতল ধৰণৰ আৰ্ট পেপাৰ কাটি পেলাই এইখন বেট মই বনাম H4L। H4L বুলি নতুনকৈ এখন বেট দেখিছোঁ সেইদিনাখন ৱৰ্ল্ড কাপ চাই থাকোঁতে, নেডাৰলেণ্ডৰ বেৰেচি নামৰ যিজন বেটছমেন আছিল তেখেতে লৈছিল H4L, মানে হেল ফৰ লেডাৰ্ছ বুলি কয়। গতিকে সেই বেটখন মই বনাম। সেই বেটখন বনাবলৈ যাওঁতে মই গুগলত চাই H4L বেটখননো কেনেকুৱা, সেই তেনেকৈ মই ইয়াত আগফালটো কেনেকুৱা হয় তেনেকৈ কাটি ইয়াত লগালোঁ বা পিছফালটো কেনেকুৱা হয় তেনেকৈ কাটি লগালোঁ, ছাইডত কি থাকে সেইটো তাতে কাটি লগালোঁ বা তলত কিবা থাকে নেকি, এইখন বেটৰ তলতো ইয়াত থাকিব কিবা এটা, গতিকে সেইটো ইয়াত লগালোঁ। লগোৱাৰ পিছত কাঠ পেঞ্চিল ব্যৱহাৰ কৰি মই ইয়াত গুগলত চাই পেলাই ইয়াত আঁকিম H4L কেনেকুৱা হয়, কি কালাৰ কম্বিনেশ্যন থাকিব কি নাথাকিব। আৰু ইয়াৰ কাৰণে মেইনলি ব্যৱহাৰ কৰা যায় আমাৰ স্কেচ পেন, স্কেচ পেন দি আঁকিবলৈও ভাল হয় আৰু কালাৰটো থাকে।
আৰু যেতিয়া ইয়াত মই সম্পূৰ্ণ কালাৰ কৰি শেষ হ'ব বেটখন বা গ্ৰিপিং লগাই শেষ হ'ব গ্ৰিপটো সদায় প্ৰথম অৱস্থাত মই লগাইছিলোঁ পেনৰ যিটো আমি হাতেৰে ধৰা অংশত যিটো কোমল ৰবৰ থাকে প্ৰথমতেতো এনেকুৱা এনেকুৱা পৰিস্থিতি হৈছিলে আমাৰ ঘৰত পেনত কোনো পেনতে তেনেকুৱা ধৰণৰ ৰবৰ নাথাকে প্ৰত্যেক পেনৰ পৰা ৰবৰবিলাক আঁতৰকা আঁতৰকাই মই বেট বনাওঁ আৰু তাৰ বিভিন্ন ধৰণৰ গালিও খাওঁ বহুত গালি শপনি খোৱাৰ পিছত মানে চিন্তা কৰিলোঁ যে সেইটো বাদ দিয়াই ভাল আৰু সিমান পেন পাবলৈও নাই মেক্সাইটৰ পেনবিলাকৰতো ৰবৰডাল কোন কেতিয়াও নাথাকে আমাৰ ঘৰত গতিকে ভাবিলোঁ আৰু তেনেকুৱা বিভিন্ন কালাৰ পাবলৈ নাথাকে ধৰক এতিয়া ৰিবকখন ৰিবক বেটখন মই ইয়াত এতিয়া যদি ক'লা ক'লা হেৰি কিবা এটা লগাই দিলোঁ হেঁতেন তেতিয়া দেখিবলৈ ভাল নালাগিলে হেঁতেন ধুনীয়া লোৱা বেটখন এইখনেই হয় অৰেঞ্জ কালাৰ হ'ব লাগিব বেটটো তেতিয়া মানুহে দেখিলে গম পাব এইখন ধুনীয়া লোৱা বেটখন বনাইছে বা এইখনেই হওক বা পুমাখন এখন যুৱৰাজ সিঙে ইউজ কৰিছিল সেই বেটখন এনেকুৱা কালাৰ কম্বিনেশ্যন থাকিলে মানুহে দেখিলে গম পাব যে এইখন যুৱৰাজ সিঙে লোৱা বেটখন সি বনাইছে গতিকে সেই তেনেকুৱা বিভিন্ন কালাৰ কম্বিনেশ্যন পাবলৈ টান হৈ যায় মানে বেটৰ ক্ষেত্ৰত বা হালধীয়া এইটো এইখনটো হালধীয়াখন নিদিলেতো তেণ্ডুলকাৰে লোৱা বেটখন বনাইছে বুলি কোনেও নকয় সেইকাৰণে কি হয় মানে বৰ্তমান সময়ত মই ইয়াত গ্ৰিপটো লগাবৰ কাৰণে মই টেপ ব্যৱহাৰ কৰোঁ বিভিন্ন ধৰণৰ টেপ ইয়াত কিনি থোৱা আছে টেপবিলাক মাৰি লাষ্টত যেতিয়া ইয়াত ষ্টিকাৰটো লগোৱা যায় ষ্টিকাৰটো মই ধৰক আঁকিলোঁ স্কেচ পেন দি স্কেচ পেন ৰং কৰি শেষ কৰিলোঁ তাৰপিছত এই টেপটো এই যিটো বহল টেপ হয় মই ষ্টিকাৰটোৰ ওপৰত মাৰি দিওঁ যেনেকৈ ইণ্টাৰনেশ্যনেল ক্ৰিকেট খেলবিলাক চালে দেখিব যে এই ষ্টিকাৰটোৰ ওপৰত মানে অলপ জিলিকি থাকে মানে তেওঁলোকেও কিবা এটা হয়তো তেনেকুৱা টেপৰ হেৰি এটা ব্যৱহাৰ কৰে গতিকে ময়ো তেনেকুৱা লুক এটা দিবৰ কাৰণে এই টেপটো ব্যৱহাৰ কৰোঁ দেখিবলৈও ভাল লাগে আৰু এটা প্লাছ পইণ্ট থাকে সেইটো ব্যৱহাৰ কৰিলে এই কালাৰটো উৰি নাযায় নহ'লে হাৱা পানী বা বিভিন্ন ধূলি মাকতিয়ে এই কালাৰবিলাক উৰাই দিয়ে গতিকে সেই টেপটো ব্যৱহাৰ কৰাৰ পিছত এখন সম্পূৰ্ণ বেটৰ সৃষ্টি হয় তেনেকৈ মোৰ আজি 100খন বেট সম্পূৰ্ণ হ'ল সেই 100খন বেটৰ মই বেলেগ এটা ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিম 100খন বেট কোন কোন ক্ৰিকেটাৰে ব্যৱহাৰ কৰিছিলে বা কোন কি কি ৰেকৰ্ড কৰিছিলে তেওঁলোকে কোন কোন উল্লেখযোগ্য মেচত সেই বেটসমূহ ইউজ কৰা হৈছিলে তেনেকুৱা এটা ভিডিঅ' মই আপোনালোকৰ মাজলৈ আনিম আজিলৈ ইমানখিনিয়ে আৰু ভিডিঅ'টো বন্ধু বান্ধৱীসকল আৰু ক্ৰিকেট লাভাৰসকলৰ মাজলৈ মই এৰিলোঁ ধন্যবাদ।